মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকক পুনৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি আমি এই কুৱেশ্যন অফ ট্ৰাষ্টৰ কিছুমান কুৱেশ্যন আনচাৰ আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছা ছাবস্ক্ৰাইব কৰি ল'বা লগতে তোমালোকৰ বন্ধু বান্ধৱীসকলৰ সৈতে এই ভিডিঅ'জবিলাক শ্বেয়াৰ কৰিবা এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ওৱানলৈ হোৱাট প্লাছ হৰেশ ধানবাই লাইক টু কালেক্ট যে হৰেশ ধানবাই কি সংগ্ৰহ কৰি ভাল পাইছিল এতিয়া উত্তৰটো হ'ব হৰেশ দা লাইক্স টু কালেক্ট ৰেয়াৰ এণ্ড এক্সপেঞ্চিভ বুকছ যে হৰেশ দা দুৰ্লভ আৰু দামী কিতাপবোৰ সংগ্ৰহ কৰি ভাল পাইছিল কুৱেশ্যন নম্বৰ টু ৱাই ডাজ হি ষ্টিল এভৰি ইয়েৰ তেওঁ প্ৰত্যেক বছৰে কিয় চুৰ কৰিছিল হি ষ্ট'ল এভৰি ইয়েৰ চ' ডেট হি কুড বাই দ্য ৰেয়াৰ এণ্ড এক্সপেঞ্চিভ বুকছ ডেট হি লাভ টু কালেক্ট যে তেওঁ প্ৰত্যেক বছৰে চুৰ কৰিছিল কাৰণ তেওঁ সেই দুৰ্লভ আৰু দামী কিতাপবোৰ সেই পইচাৰে তেওঁ কিনিব বিচাৰিছিল ইটছ ইয়ৰ হি প্লেণ্ট কেয়াৰফুলি শ্ব' এজ টু আল চ' এজ টু ষ্টিল এনাফ টু লাষ্ট টুৱেলভ মান্থ্ আৰু প্ৰত্যেক বছৰে এতিয়াও কি কৰিছিল চুৰি কৰিছিল নেক্সট তাৰমানে বাৰ মাহ ধৰি সেই কিতাপবোৰেৰে চলিবলৈ আৰু সেই কিতাপবোৰ তেওঁ চুৰি কৰা পইচাৰে কিনিছিল এতিয়া হ'ল আমি কুৱেশ্যন নম্বৰ থ্ৰী লৈ হুই ইজ স্পিকিং টু হুৰেশ ডেনবি এই হুৰেশ ডেনবীৰ সৈতে কোনে কথা পাতি আছিল এতিয়া উত্তৰটো হ'ব এ লেডি ষ্টেণ্ডিং ইন দ্য ডোৰ ৱে ইজ স্পিকিং টু হুৰেশ ডেনবি এই হুৰেশ ডেনবিৰ সৈতে দুৱাৰ মুখত থিয় হৈ থকা মানুহ এগৰাকীয়ে কথা পাতি আছিল চি ৱাজ য়ং এণ্ড প্ৰক্টি তাই ডেকা আৰু দেখিবলৈ ধুনীয়া আছিল এণ্ড ৱাজ ড্ৰেছড ইন ৰেড আৰু ৰঙা কাপোৰ পিন্ধি আছিল হেড জাষ্ট চি হেড কাম জাষ্ট ইন টাইম আৰু তাই কৈছিল যে তাই পূৰা সময়তে উপস্থিত হৈছে অলছ হাৰ ফেমিলি উইড হেভ বিন ৰবড পাই হৰিশ নহ'লে হৰেশৰ দ্বাৰা তাইৰ পৰিয়ালটোৰ মানে বস্তু বাহিনীবোৰ চুৰ কৰিলেহেঁতেন দা চি প্ৰিটেণ্ডেড টু বি ওৱান অফ দ্য মেম্বাৰচ অফ দ্য ফেমিলি লিভিং এট শ্বট অভাৰ গ্ৰাঞ্চ আৰু তাই এইদৰেই শ্বট অভাৰ গ্ৰাঞ্চত বাস কৰা পৰিয়ালটোৰ এগৰাকী সদস্যৰ দৰে তাই ভাও জুৰিছিল আৰু তোমালোকে জানাই তাই সদস্য নাছিল কিন্তু তাই তেনেদৰে ভাও জুৰিছিল এইবুলি কৈছিল যে তাই সঠিক সময়তে উপস্থিত হৈছে নহ'লে হৰেশ দেনবি মানে চুৰ কৰিলেহেঁতেন গতিকে তাই সঠিক সময়তে উপস্থিত হৈছে এইবুলি কৈছিল তাই প্ৰমাণ কৰিছিল যে তাই ঘৰৰে এগৰাকী সদস্য বুলি এতিয়া হওঁ আমি কুৱেশ্যন নম্বৰ ফ'ৰলৈ হু ইজ দ্য ৰিয়েল কাল্প্ৰিট অফ দ্য ষ্টৰি যে এই গল্পটোৰ আচল দোষী কোন এতিয়া উত্তৰটো হ'ব দ্য ৰিয়েল কালপ্ৰিট ইন দ্য ষ্টৰি ইজ দ্য ৱুমেন হু প্ৰিটেণ্ডেড টু বি এ মেম্বাৰ অৱ দ্য ফেমিলি লিভিং এট চটাৰ গ্ৰাঞ্চ যে এই গল্পটোৰ আচল দোষী হৈছে সেইগৰাকী মহিলা যিগৰাকী মহিলাই চটোভাৰ গ্ৰাঞ্চত বাস কৰা পৰিয়াল

মহিলাই নিজৰ কেছত অভাৰগ্ৰাঞ্জৰ থকা ফেমিলিটোৰ এগৰাকী সদস্যৰ দৰে কি কৰিছিল প্ৰিটেইন কৰিছিল ভাও জুৰিছিল এতিয়া হ'ল আমি অলপ দীঘল কুৱেশ্যনলৈ এতিয়া কুৱেশ্যন নম্বৰ ওৱান ডিড ইউ বিগিন টু ছাছপেক্ট বিফৰ দ্য এণ্ড অফ দ্য ষ্ট'ৰী ডেট দ্য লেডি ৱাজ নট দ্য পাৰ্চন হিজ দেন বি টু হাৰ টু বি ইফ শ্ব' এট হোৱাট পইণ্ট ডিড ইউ ৰিয়েলাইজ ডিছ এণ্ড হাও তুমি গল্পটো শেষ হোৱাৰ আগতেই ভাবিছিলা নেকি যিগৰাকী মহিলাই হৰেশ ডেনবিক কি কৰিছিল তাইক মানে বিশ্বাসত লোৱাইছিল তাই আচলতে তেনেকুৱা নহয় বুলি তোমালোকে কিবা সন্দেহ কৰিছিলা নেকি আৰু যদি সন্দেহ কৰিছিলা কি কথাত কৰিছিলা ইয়েছ উই বিগিন টু ছাছপেক্ট বিফ'ৰ দ্য এণ্ড অফ দ্য ষ্টৰি ডেট দা লেডি ৱাজ নট দ্য পাৰ্চন হৰেশ দেন টু হাৰ টু বি যে হয় আমি গল্পটো শেষ হোৱাৰ আগতেই ভাবিছিলোঁ যে হৰেশ দেণ্ডি আচলতে ধাৰণা কৰাৰ দৰে মহিলাগৰাকী নাছিল শ্বি ৱাজ আন ইউজুৱেলি কাম এণ্ড চিং অন হৰেশক দেখি একেবাৰে অসাধাৰণভাৱে তাই কি আছিল শান্ত হৈ আছিল ডি চিল আৰু এইটো আচৰিত হোৱাৰ পালেই পৰিছিল কিয়নো ঘৰৰ মানুহে যদি নিজৰ ঘৰত চোৰ হোৱা দেখে বা গম পায় তেতিয়াহ'লে নিশ্চয় অলপ আচহুৱা আচৰণ কৰিলেহেঁতেন কিন্তু তাই বিশেষ উত্তেজিত হোৱা নাছিল সেই কথাটোৰ পৰাই আচলতে আমি গম পাওঁ হুৱেন চি ডিড নট কল দ্য পুলিচ এণ্ড ইনষ্টিট আক্স হৰেচ টু টেক আউট অল দ্য জুৱেলছ ফ্ৰম দ্য চেট ছেভ ইভেন ইফ ইট মিণ্ট ব্ৰেকিং ইট অপেন ইট চিমছ ছাছপিচিয়াছ আৰু তাই যেতিয়া আনকি পুলিচক নামাতি তাই চেফটোৰ পৰা আ অলংকাৰবিলাক উলিয়াই দিবলৈ কৈছিল সেই চেফটো ভাঙিবলৈ কৈছিল সেইখিনিতো আচলতে সন্দেহ উপজিছিল মোৰ অভাৰ ইট চিম্ড হাইলি আনলাইকলি ড্যাট সি উড ফরগেট দ্য নাম্বার কম্বিনেশন টু অপ দ্য সেফ আর ইয়ার উপরও এই কথাটা সন্দেহ উপজিছিল তাই যেটা সেফর মানে নাম্বারটোয় পাহরি গিয়েছিল সেফটু খোলার নম্বরটোয় পাহরি গিয়েছিল কইছিল ডিয়ার ফোর ইট ওয়াজ এভিডেন্ড বিফোর দ্য স্টোরি এন্ডেড ড্যাট দ্য লেডি ওয়াজ নট দ্য পার্সন হ্যাজ টেকেন্ড হার টু বি গতি এই মানে স্পষ্ট হয়ে পড়ছিল যে আচলতে হরে ছেভ হবার দরে সেই মহিলাগৰাকী সেই ঘৰটোৰ সদস্য নাছিল এতিয়া আৰু কুৱেশ্যন এটা আহিছে দীঘল বৰ এটা দীঘল নহয় কিন্তু খুব দৰকাৰী প্ৰশ্ন যে হোৱাট আৰ দ্য চাপল ৱেজ ইন উইথ দ্য লেডি মেনেজেছ টু ডিচিভ হৰেশ দাণ্ডিক ইন টু থিংকিং চি ইজ দ্য লেডি অফ দ্য হাউচ এতিয়া কি কি উপায়েৰে হৰেশ দানভিক মহিলাগৰাকীয়ে এইটো ভবাইছিল যে তাই ঘৰৰ মালিক হোৱাই ডেজ নট হৰেশ ছাছপেক্ট ডেট চামথিং ইজ ৰং কিয় হৰেছে সন্দেহ নকৰিলে যে কিবা ইয়াত নিশ্চয় গণ্ডগোল আছে হাৰ কনফিডেণ্ট ৱাক উত্তৰটো হ'ব যে তাইৰ যিটো মানে কনফিডেণ্ট ৱাক অৰ্থাৎ তাইৰ যিটো চলন ভংগী আছিল তাইৰ খোজ কঢ়াৰ বা চলাচল কৰাৰ যিটো মানে কনফিডেণ্ট লুক আছিল মানে তাইৰ বিশ্বাসী যিটো বিশ্বাসযোগ্য যিটো মানে চলন আছিল হাৰ ফেমিলিয়াৰিটি উইথ দ্য ডগ চেৰী আৰু তাইৰ চেৰী নামৰ কুকুৰটোৰ সৈতে যি মানে পৰিচ পৰি আগৰ পৰাই পৰিচিত নিচিনা মানে ভাৱ আছিল হাৰ এক্ট অফ টিঙ আপ মেক আপ আৰু তাই যিদৰে নিজৰ মানে মেকআপৰ মেকআপ কৰি আহিছিলে মানে যিদৰে ড্ৰেছ পৰিধান কৰি আহিছিলে এন দ্য ইজ উইথ উইথ চি পিক্স এ চিগাৰেট ফ্ৰম দ্য ৰাইট প্লেচ আৰ এনাফ টু ৰিচিভ এনিবডি আৰু তাই যিদৰে সেই মানে সঠিক ঠাইৰ পৰা চিগাৰেটটো মানে তুলি লৈছিলে তেনেকুৱা ধৰণৰ আচলতে ভংগীবিলাকেই যিকোনো এজনকে ঠগাব যথেষ্ট আছিল হৰেশ ৱাজু ফ্ৰাইটেণ্ড টু থিংক প্ৰপাৰলি চ' হি ডি ডিণ্ট চাছপেক্ট এনিথিং আচলতে হৰেশ দানৱী কি হৈছিলে খুব ভয় খাইছিলে সেইকাৰণে তেওঁ এই যিকোনো কথাবিলাকতে সন্দেহ কৰা নাছিল এতিয়া আহিছোঁ আমি কুৱেশ্যন নাম্বাৰ থ্ৰীলৈ হোৰেশ ডেনবি ৱাজ গুড এণ্ড ৰেচপেক্টেবল বাট নট কমপ্লিটলি অনেষ্ট ৱাই ডু ইউ থিংক দিছ ডেছক্ৰিপশ্যন ইজ এক্ট ফৰ হৰেশ ৱাই কান্ত হি বি কেটেগৰাইজড এজ এ টিপিকেল থিফ এতিয়া এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন যে আমি পাইছোঁ যে হৰেশ ডেন বি এজন ভাল আৰু সন্মানীয় ব্যক্তি আছিল কিন্তু তেওঁ সম্পূৰ্ণৰূপে কি নাছিল সাধুৰ নাছিল কিয় তেনেদৰে হৰেশক কোৱা হৈছে ৱাই কান্ত হি বি কেটেগৰাইজ এজ এ টিফিক থিভ কিয় তেওঁক এজন মানে সাধাৰণ চোৰৰ দৰে হেৰি কৰা হোৱা নাই কেটেগৰাইজ কৰা শ্ৰেণীভুক্ত কৰা হোৱা নাই তেওঁক কিয় এজন ডাইৰেক্টলি মানে চোৰ বুলি কোৱা হোৱা নাই তেওঁক কিয় কিয় মানে এজন ভাল ব্যক্তি কেৱল তেওঁক মানে সম্পূৰ্ণৰূপে হেৰি সাধু নহয় এই বুলি কৈছে তোমালোকে জানাই ইয়াৰে কাৰণটো তথাপি মই উত্তৰটো বাৰু মাতি দিছো হজ হেবি নট টিপিকেল অফ এ থিভ শৰেশৰ স্বভাৱবোৰ এজন সাধাৰণ চোৰৰ দৰে নাছিল হি ৱাজ ফাণ্ড অফ বুকছ তেওঁ কি কৰিছিল কিতাপ ভাল পাইছিল হি ইউজ টু ষ্টিল অ'নলি ওৱান্স ইন এ ইয়েৰ ছ' হি ৱাজ নেভাৰ ষ্টিলিং মোৰ দেন হিজ নিডছ তেওঁ বছৰত মাত্ৰ এবাৰেই চুৰ কৰিছিল আৰু সেইখিনিও তেওঁ তেওঁৰ প্ৰয়োজনতকৈ বেছিকৈ মানে কাৰো পৰা চুৰ কৰা নাছিল হাও এভাৰ এন এক্ট অফ থিফ্ট ইজ ষ্টিল এ ক্ৰাইম ন' মেটাৰ হাউ ৱেল এইটি বিহেভ চ' দিছ ডেছক্ৰিপশ্যন ইজ এক্ট ফৰ হৰেষ্ট কিন্তু যিয়েই নহওক মানে চুৰ কৰাটো এটা যিহেতু অপৰাধ সেইকাৰণে তেওঁক হৰেশ্বৰ সৈতে মানে এই কথাটো সাঙুৰ খায় যে তেওঁ যদিও অনেষ্ট আছিল কমপ্লিটলি অনেষ্ট নাছিল হি কান্ত বি কেটেগৰাইজ এজ এ টিপিকেল থিফ বিকজ হি ইজ নট এ ৰেগুলাৰ অফেণ্ডাৰ লাইক আদাৰ থিপছ তেওঁক কিন্তু এজন সাধাৰণ চোৰৰ মানে শ্ৰেণীত পেলাব নোৱাৰি যিহেতু তেওঁ আন আন চোৰৰ দৰে আচলতে ইমান দুখী নাছিল তেওঁ কিতাপ পঢ়ি ভাল পাইছিল আৰু সেই কিতাপ কিনিবলৈয়ে তেওঁ চুৰ কৰিবলগীয়া হৈছিল এতিয়া হওঁ আমি কুৱেশ্যন নম্বৰ ফ'ৰ এইটো খুব দৰকাৰী প্ৰশ্ন হোৰেষ্টন বি ৱাজ এ মেটিকুলাৰ্ছ প্লেনাৰ বাট ষ্টিল হি ফলটাৰড হেৰ ডিড হি গ' ৰং এণ্ড হোৱাই এইটো খুব ইম্পৰ্টেণ্ট যে হোৰেশ ডেন বি যদিও এজন মেট্ৰিকুলাৰ্চ প্লেনাৰ আছিল অৰ্থাৎ তেওঁ যদিও এজন খুব মানে পুংখানুপুংখভাৱে পৰিকল্পনা কৰা লোক আছিল তথাপি তেওঁ কি হৈছিল অকৃতকাৰ্য হৈছিল তেওঁ কোনখিনিত ভুল কৰিছিল আৰু কিয় ভুল কৰিছিল এতিয়া উত্তৰটো আমি লিখিছোঁ হোৰেশ দেনবি ফেইল্ড টু গেট এনাফ ইনফৰমেশ্যন এবাউট দ্য ৰিয়েল অকুপেন্স অৱ দ্য হাউচ হৰেশ ডেনবিয়ে প্ৰথমতেই ভুল কৰিছিল যে সেই ঘৰটোৰ আচল অধিকাৰী কোন সেই বিষয়ত তেওঁৰ সঠিক মানে কি নাছিল জ্ঞান নাছিল তেওঁ আচলতে ঘৰৰ মানুহখনখিনি আগতে যদি চিনি পাই থ'লেহেঁতেন তেতিয়াহ'লে এই অসুবিধাত নপৰিলেহেঁতেন হি চিমছ টু বি টু অকুপাইড উইথ কালেক্টিং ইনফৰমেচন সি চিম টু বিম্ছ টু বি টু অকুপাইড কালেক্টিং ইনফৰমেচন এবাউট দা হাউচ মেপ ৱায়াৰিং এণ্ড লোকেশ্যন অফ ভেলুবল আইটেমছ তেওঁ ঘৰটোৰ মেপ ৱাইৰিং আৰু আন আন মূল্যৱান বস্তুবোৰ ক'ত আছে কি কথা এইবোৰৰ বিষয়ে তেওঁ মানে বেছি হেৰি কৰিছিল ইনফৰমেশ্যন কালেক্ট কৰিছিল বেছি মানে জ্ঞান আৰ্জিছিল কিন্তু তেওঁ আচলতে ঘৰৰ অকুপেঞ্চ ৰিয়েল মানে মানে মালিক কোন আছিল ঘৰৰ সেইকেইটাকো আচলতে চিনি পালে ইমান তেওঁৰ মানে এই অৱস্থা নহ'লহেঁতেন অল ডো হি ৱাৰ স্মাৰ্ট এনাফ টু ন' দ্য ডগছ এক্সুৱেল নেম যদিও তেওঁ কুকুৰটোৰ আচল নামটো জানিবলৈও ইমান বেছি বুদ্ধিয়ক আছিল সি অভাৰলুকড গেটিং ইনফৰ্মেশ্যন এবাউট দ্য অকুপেন্স অফ দ্য হাউচ তেওঁ ঘৰৰ কিন্তু মানে কোন মালিক আছিল সেই বিষয়ে আচলতে তেওঁ বিশেষ ইনফৰ্মেশ্যন নল'লে হুৱেন হি লেণ্ডেড ইন তেওঁ অৰ্থাৎ তাৰমানে কি কৈছে যে তেওঁ কুকুৰটোৰ নাম পৰ্যন্ত জানি থৈছিল আগতে কিন্তু ঘৰৰ মালিকবিলাকনো দেখাত কেনেকুৱা আছিল সেই বিষয়ে কিন্তু তেওঁ যথেষ্টখিনি জ্ঞান আহৰণ কৰা নাছিল হুৱেন হি লেণ্ডেড ইন ট্ৰাভল উইথ দ্য এপেয়াৰেন্স অৱ দ্য য় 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 য়ং লেডি আৰু যেতিয়া তেওঁ সেই ডেকা মহিলাগৰাকীৰ হেৰিলৈ দেখাক লৈ তেওঁ তাৰমানে বিবুদ্ধিত কৰিছিল হিজ ক্লেভাৰ মাইণ্ড গেভ ৱে টু কেয়াৰলেছনেছ লিডিং হিম টু অপেন ইন দা চেফ উইডাউট ৱেৰিং গ্ল'ভছ আৰু এটা তেওঁ কি কৰিছিল কেয়াৰলেছনেছ অৰ্থাৎ তেওঁ মানে কোনো ধৰণৰ মানে হেৰি কেয়াৰ লোৱা নাছিল কি ক্ষেত্ৰত তেওঁ সেই চেফটো খোলাৰ ক্ষেত্ৰত তেওঁ গ্ল'ভছ নিপিন্ধাকৈয়ে হাত মোজা ব্যৱহাৰ নকৰাকৈয়ে চেফটো খুলি দিয়াটো আচলতে তেওঁৰ ডাঙৰ কেয়াৰলেছনেছৰ উদাহৰণ হৈছে অসাৱধানতাৰ উদাহৰণ আৰু সেইকাৰণেই তাৰমানে তেওঁ অৱশেষত গৈ কি হ'ল সেই মানে গোটেই ঘটনাটোৰ কাৰণে দোষী সাব্যস্ত হ'ল গতিকে আজি এইখিনিতেই তোমালোকৰ এই মানে কুৱেশ্যন আনচাৰচখখিনিৰ মই আলোচনা শেষ কৰিছোঁ তোমালোকে এনেকুৱা ধৰণৰ ভিডিঅ'জবিলাক ভৱিষ্যতেও পাই থাকিবা গতিকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবা আৰু লগতে কেনেকুৱা পালা এই আলোচনাখিনি জনাবাচোন কমেণ্ট কৰি ঠিক আছে থেংক ইউ ফৰ ৱাটিং